খুবেই ভাল লাগিছে, আজি বহুত কাষ্টমাৰত আজি এইটো স্থান লাভ কৰিব পাৰিছে। পঢ়াৰ ক্ষেত্ৰত সময় মোৰ নিৰ্ধাৰণ নাছিলে, মই ৰুটিন যিহেতু ইমান ফ'ল' কৰা নাছিলোঁ ৰুটিন। যিখিনি সময়ত মই পঢ়োঁ সেইখিনি সময় ভালকৈ পঢ়িবলৈ চেষ্টা কৰিছিলোঁ, লগতে মোৰ মা দেউতাই সহায় কৰিছিলোঁ, মোৰ দাদা আৰু লগতে সকলো আচাৰ্য আচাৰ্য, 12 বছৰে মই অধ্যয়ন কৰা বিদ্যালয়খন সকলো আচাৰ্য আচাৰ্যই মোক সহায় কৰিছিলে। বৰ্তমান মই বিজ্ঞান শাখাত নামভৰ্তি কৰিব বিচাৰোঁ আৰু তাৰ পিছত এনেই আগুৱাই যাব বিচাৰোঁ। নমস্কাৰ, শংকৰদেৱ বিদ্যা নিকেতন চৰাইবাহীয়ে আজি সফলতা অৰ্জন কৰাৰ বাবে খুবেই আনন্দিত। শংকৰদেৱ বিদ্যা নিকেতন চৰাইবাহীয়ে আজি বহুদিন ধৰি এনেকুৱা এটা ফলাফল আশা কৰি আছিল, সেই ফলাফল আজি পাই শংকৰদেৱ বিদ্যা নিকেতন তথা চৰাইবাহী অঞ্চল শংকৰদেৱ বিদ্যালয়ৰ লগত জড়িত শুভাকাংক্ষী আৰু পৰিয়ালবৰ্গে খুবেই আনন্দিত। ছাত্ৰ ছাত্ৰী অৱতীৰ্ণ হৈছিল আৰু 100% উত্তীৰ্ণ হৈছিল।